सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ। आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ। कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। দুহেজাৰ চৌবিশৰ লোকসভা নিৰ্বাচনৰ বাবে যুদ্ধং দেহী মনোভাৱেৰে সাজু হৈছে বিজেপি। তাৰ বিপৰীতে নিৰ্বাচন খেলিবলৈ কংগ্ৰেছৰ নাই ধন, কংগ্ৰেছত এতিয়া টকাৰ টান। নিৰ্বাচনী পুঁজি জোৰা মাৰিবলৈ কংগ্ৰেছে আৰম্ভ কৰিছে দেশৰ বাবে দান অভিযান। ক্ৰাউড ফাণ্ডিং কৰি নিৰ্বাচনৰ পুঁজি গঠনৰ বাবেহে উঠি পৰি লাগিছে দেশৰ অন্যতম পুৰণি দলটো। বিভিন্ন স্থানত কংগ্ৰেছে আৰম্ভ কৰিছে ক্ৰাউড ফাণ্ডিঙৰ কাৰ্যসূচী। দলৰ কৰ্মী সমৰ্থকৰ উপৰিও কংগ্ৰেছে এইবাৰ দেশৰ জনতাৰ পৰা দান বৰঙণিৰ অনুৰোধ জনাইছে। কংগ্ৰেছৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গে কয় যে কেৱল ধনী লোকৰ টকাৰে নিৰ্বাচন খেলিলে নিৰ্বাচন জয়ৰ পিছত ধনীসকলৰ কথামতে চৰকাৰ চলাব লাগিব। সেইকাৰণে দেশৰ সাধাৰণ জনতাৰ পৰা পুঁজি সংগ্ৰহ কৰিবলৈ আগবাঢ়িছে কংগ্ৰেছ। মহাত্মা গান্ধীয়েও দেশবাসীৰ পৰা পুঁজি সংগ্ৰহ কৰিছিল বুলি উদাহৰণ দিয়ে তেওঁলোকে। অৱশ্যে বিজেপিকে ধৰি শাসকীয় আন দলসমূহে কংগ্ৰেছৰ এই কাৰ্যক সমালোচনা কৰিবলৈ এৰা নাই। যি কংগ্ৰেছ দলৰ সাংসদ মন্ত্ৰীৰ ঘৰত 300-400 কোটি টকা জব্দ হৈছে, সেই কংগ্ৰেছ দলে জনতাৰ পৰা নিৰ্বাচনী পুঁজি সংগ্ৰহ কৰাটো লজ্জাজনক কাণ্ড বুলি অভিহিত কৰা হৈছে। আজ বড়া এক খুশি কা দিন হে কি হামারে পার্টি কে সবি নেতাওঁ নে মিলকে এক অ্যাপ তৈয়ার কিয়া হে আর এ মই সমঝুঙ্গা এ পহলি বার হে कि कांग्रेस पार्टी में लोगों से यानी आम जनता से मदद लेकर देश को बनाने के लिए ये किया है, जिसको डोनेट फॉर देश कंट्री और हम अगर कहें देनी देश के लिए। और इसी ढंग से महात्मा गांधी जी भी सब लोगों से डोनेशन लेकर ही देश को आज़ाद कराया है, तो इसीलिए हम ये मुहिम को आगे बढ़ाना चाहते हैं और सारे देश में एक मुहिम बन जाएगी और लोग भी तैयार हैं और खासकर एक दो दिन में बहुत से लोग खुद ब खुद वॉलेंटरली आके वो डोनेट कर रहे हैं। নিলম্বিত এডিচি সুকন্যা বৰাক তলব চিএম ভিজিলেন্সৰ। ৰূপনগৰ চিএম ভিজিলেন্সৰ কাৰ্যালয়ত হাজিৰ নিলম্বিত সুকন্যা। আয় বহিৰ্ভূত সম্পত্তিৰ গোচৰত সুকন্যা বৰাক জেৰা। 8 বছৰত কোটি কোটি টকাৰ সম্পত্তিৰ পাহাৰ গঢ়িছিল সুকন্যাই। বৃহস্পতিবাৰে তদাৰকী দলে মাৰাথন জেৰা চলাইছিল সুকন্যাক। গান্ধী বস্তি জয়ানগৰৰ অট্টালিকা ফ্লেটত অভিযান চলাই জব্দ কৰিছিল মাটি সম্পত্তিৰ নথি, বেংক পাছবুককে ধৰি বহু গুৰুত্বপূৰ্ণ নথি পত্ৰ। আৰু সেইগৰাকী সুকন্যা অৱশেষত চিএম ভিজিলেন্সত হাজিৰ হৈছেহি। রূপনগরের সিএম ভিজিলেন্সর কার্যালয়ত হাজির হল নিলম্বিত সুকন্যা, যেহেতু তেওঁৰ বিৰুদ্ধে বহুকেইটা অভিযোগ আছে। তেওঁ বিভিন্ন প্রকারে হস্তগত কৰিছিল মাটি সম্পত্তি, কোট কৌশল রচনা কৰিছিল। মৰিগাঁওত আছে 17 বিঘা 2 লেচা ভূমি। এনেধরনের বিভিন্ন প্রান্তত কিশোরটি হৈ আছে তেওঁৰ মাটি। গুৱাহাটীৰ 5 ঠাইত বিশাল মাটি সম্পত্তি আছে এগৰাকী সুকন্যা বৰাৰ। আমিনগঞ্জ বিশাল মাটি সম্পত্তি আছে সুকন্যাৰ। অবসর বিনোদনতো বৃহৎ ধন ব্যয় করে সুকন্যায়। এগারী এডিসি হয়ে ইমান টাকা কেনেধরণে পালে? বিলাসী ফ্লেটত উদ্ধার হয়েছে কোটি কোটি টাকার সামগ্রী। এই কোটি কোটি টাকার সামগ্রী কেনেধরণে ক্রয় করবলে সক্ষম হল? জব্দ হয়েছে লাখ টকিয়া আমদানিকৃত বাসন বর্তনও। আর সেইগারী সুকন্যা বরা অবশেষত সিএম ভিজিলেন্সত হাজির হল, বর্তমান জেরা চলি আছে। কেৱল সুকন্যা বৰাই নহয়, এইবাৰ চামেদ আলিৰো আখ্যান আমি আপোনালোকক জনাব বিচাৰিছোঁ। চামেদ আলিৰ বাসগৃহত পুনৰ চিএম ভিজিলেন্স। আয় বহিৰ্ভূত সম্পত্তিৰ গোচৰত হাজিৰ তদাৰকী কোষৰ দল। গান্ধী বস্তিৰ বিশাল অট্টালিকাৰ লগতে সম্পত্তি মূল্যায়নৰ বাবে হাজিৰ হ'ল দলটো।
লোক নির্মাণ বিভাগৰ অবসৰপ্ৰাপ্ত অভিযন্তা সামেদ আলীর সম্পত্তি দেখি হতবাক হৈ পৰিছে খুদ সিএম ভিজিলেন্স। সামেদৰ ঘৰৰ পৰা উদ্ধাৰ কৰিছিল 31খন বিভিন্ন বেংকৰ পাছবুক। নামে বেনামে সম্পত্তি গঢ়িছে সামেদে। এইগৰাকী সামেদ এজন অভিযন্তা আৰু এই সামেদ আলী লোক নির্মাণ বিভাগৰ অভিযন্তা হৈ থকাৰ সময়ছোৱাত কি কি কাম কৰিছিল এটা এটা এটাকৈ সকলো খোল খাব ধৰিছে। বৰ্তমান তেওঁ অৱসৰ গ্ৰহণ কৰিছে কিন্তু চাকৰিৰ কাৰ্যকালত কেইবা ঠাইতো তেওঁ বহু ব্যাগুম অট্টালিকা নিৰ্মাণ কৰিলে। হাউকুচিত মাটি, সৰু মটৰীয়াত বিশাল অট্টালিকা, কোনো তেওঁৰ সম্পত্তি নাই। সকলো দুৰ্নীতিৰ টকা, পৰাগ ভেলীতো বহু সম্পত্তি থকাৰ তথ্য পোৱা গৈছে। সম্পত্তিৰ পাহাৰ এই আসামেদ আলীৰ। 31খন বিভিন্ন বেংকৰ পাছবুক ইতিমধ্যেই জব্দ কৰা হৈছে। অন্য লোকৰ নামতো আছে বেংক পাছবুক, মানে নিজৰ নামতে টকা থোৱা নাই, বেলেগৰ নামতো থৈছে টকা যাতে ধৰা নপৰে। বেংক লকাৰৰ তথ্য কিন্তু জানিবলৈ দিয়া নাই এগৰাকী সামেদ আলীয়ে। সকলো গোপনে ৰাখিবলৈ সক্ষম হৈছে। লকাৰত বহু পৰিমাণৰ ধন থকাৰ সন্দেহ কৰা হৈছে। অতি চতুৰ এজন সামেদ। পানী টেংকি চিলিঙতো ধনৰ সন্ধানত অভিযান চলিছিল কালি, কাৰণ এই চতুৰ সামেদে যি টি স্থানত টকা লুকুৱাই থ'ব পাৰে। অন্য ব্যক্তিৰ নামত তেওঁ কেইবাখনো বিলাসী বাহন ক্ৰয় কৰিছে। আচৰিত হৈ পৰিছে এতিয়া সকলো। সামেদ আলীৰ সম্পত্তি দেখি হতবাক হৈ পৰিছে সকলো। খোদ চিএম ভিজিলেন্সো হতবাক হৈ পৰিল সামেদ আলীৰ এই বিশাল সম্পত্তি দেখি। গুৱাহাটীৰ চাৰি ঠাইত সম্পত্তি আছে সামেদ আলীৰ। পৰ্বতসমূহ পাহাৰ সম্পত্তিৰ ইয়াত দক্ষিণ শৰণীয়াত সুবিশাল অট্টালিকা আছে। গুৱাহাটীৰ সৰু মটৰীয়াতো আছে অট্টালিকা। দক্ষিণ শৰণীয়াৰ এপাৰ্টমেণ্টত চাৰিটা অত্যাধুনিক ফ্লেট আছে। চৌদিশে সম্পত্তিয়ে সম্পত্তি। জোনালীত আছে অন্য এটা ফ্লেট। মুঠতে চৌপাশৰ পৰা ধন সম্পত্তি ক্ৰয় কৰি এনেধৰণে বিলাসী জীৱন যাপন কৰিছিল এই সামেদ আলীয়ে। আৰু সেই সামেদ আলীৰ এতিয়া এটাৰ পাছত আন এটা আখ্যান পোহৰলৈ আহি আছে। পৰৱৰ্তী খবৰ। কন্যাক বচাবলৈ গৈ নৈত উটি গ'ল পিতৃ। তামাৰহাটৰ পূব মৰা গদাধৰ গাঁৱত নাও দুৰ্ঘটনা সংঘটিত হ'ল। গংগাধৰ নদীত সংঘটিত দুৰ্ঘটনাত মালেক আলী মণ্ডল নামৰ এজন লোকৰ মৃত্যু হয়। নিজৰ দুই সন্তান আৰু ভতিজাক লৈ বিদ্যালয়লৈ যোৱাৰ পথত এই দুৰ্ঘটনা সংঘটিত হয়। দুই কন্যা আৰু ভতিজাক লৈ তুলুঙা নাৱেৰে পিতৃ মালেক আলী মণ্ডল তেওঁ চলাই গৈছিল নাও। নদীৰ মাজতে বুৰি যায় সেই নাওখন। নিজৰ দুই কন্যা আৰু ভতিজাকক পানীৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হয় যদিও নিজেই পানীৰ সোঁতত উটি যায় মালেক আলী মণ্ডল। ইতিমধ্যে স্থানীয় ৰাইজৰ উদ্ধাৰ অভিযান চলি আছে আৰু সেই উদ্ধাৰ অভিযানত অৱশেষত মালেক আলীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। এক করুণ ঘটনা সংঘটিত হৈছে আৰু বৰ্তমান মালেক আলীৰ পৰিয়ালৰ মাজত শোকাকুল পৰিৱেশ কান্দোনৰ ৰোল উঠিছে। 7 বজাত আমি খবৰ পাওঁ যে এটামানৰ নদীত ডুব যায়। যোৱাৰ পিছত আমি খবৰ পাই আহিলোঁ। আহি পেলাই শুনিছোঁ কথাটো সঁচাই। নাও সৰু নৌকা, চাৰিটা মানুহ আছিল, তাৰ ভিতৰত পোৱালি তিনিটা বাচিছে আৰু মতা মানুহজন মৰা গৈছে। তাৰপিছত এই বাচ্চাকেইটা সোধাৰ পিছত গম পালোঁ যে সিহঁতৰ পৰীক্ষা আছিল। আচলতে নাওটো পোৱা, ডাঙৰ নৌকাটো পোৱা নাই, যাৰ ফলত এই মাজিবিলাকে নৌকালৈ গৈছিল, যাওঁতে মাজ ৰাস্তাত ডুব যায়। যোৱাৰ পিছত স্থানীয় ৰাইজে এজন গম পাইছিল, চিঞৰ বাখৰ কৰোঁতে তিনিটাক বচাইছে আৰু এটা মৃত্যু হৈছে। শিৱসাগৰৰ গ্ৰেনেড বিস্ফোৰণৰ ঘটনাত অভিযুক্ত চাৰিজনক জেললৈ প্ৰেৰণ কৰা হৈছে। ৰাহুল মহন, দিব্যজ্যোতি চেতিয়া, মিণ্টু চেতিয়া আৰু ৰিণ্টু নাথক জেললৈ প্ৰেৰণ। 9 ডিচেম্বৰত জয়সাগৰ CRPFৰ কেম্পৰ সমীপত হৈছিল গ্ৰেনেড বিস্ফোৰণ। বিস্ফোৰণৰ পিছতেই দায়িত্ব স্বীকাৰ কৰিছিল আলফা স্বাধীনে। বিস্ফোৰণৰ পিছতেই আৰক্ষীয়ে ঘটনাত জড়িতৰ অভিযোগত গ্ৰেপ্তাৰ কৰিছিল এই চাৰিজন যুৱকক আৰু অৱশেষত সেই চাৰিজনক জেললৈ প্ৰেৰণ কৰা হৈছে। নামবোৰ পুনৰ কৈছোঁ, ৰাহুল মহন, দিব্যজ্যোতি চেতিয়া, মিণ্টু চেতিয়া আৰু ৰিণ্টু নাথ। অৰুণাচল প্ৰদেশৰ ডাম্বুকত অৰেঞ্জ ফেষ্টিভেল। শীতৰ আগমনৰ লগে লগে কমলা উৎপাদনৰ বাবে বিখ্যাত ডাম্বুকত প্ৰতি বছৰে অনুষ্ঠিত হয় এই অৰেঞ্জ ফেষ্টিভেল। 14 ডিচেম্বৰৰ পৰা 17 ডিচেম্বৰলৈ অনুষ্ঠিত হয় ডাম্বুক অৰেঞ্জ ফেষ্টিভেল। ডাম্বুকৰ পৰা নিউজ 18ৰ ডিজিটেল ডেস্কৰ সম্পাদক কমলিকা সেনগুপ্তাৰ এক ৰিপৰ্ট এইবাৰ আগবঢ়াইছোঁ। वी हैव कम इन द ऑरेंज फेस्टिवल। हम लोग आए हैं ऑरेंज फेस्टिवल में और यहाँ पे हम डम्बुक में एक ऑरेंज टी ऑरेंज गार्डन में हैं, जहाँ पे जिसका ओनर है बीए पास है ये, और काफ़ी पैशनेटली वो अपने बगान को, बगीचे को देखते हैं। उनसे बात करेंगे। ये बताइए कि कितने यहाँ पे पेड़ हैं और क्या खासियत है, क्यों लोग डम्बुक के ऑरेंजेस पे दिलचस्पी रखेंगे? बहुत धन्यवाद मैडम, बहुत खुशी की बात है। आप लोग बहुत दूर से आए हैं,
आप लोग आने का वजह से मुझे नज़दीक किस लिए आए आप लोग, थैंक यू वेरी मच। तो मैं आपको जवाब देना चाहता हूँ कि मेरे गार्डन में 4200 घास है, एक घास में 1700 कभी 1700 और सबसे ज़्यादा 3000 करके पोल देते हैं, हमने गिनती करके देखा है। तो यहाँ डांबुंग में लोग बिल्कुल संतरा खेती में लग जाते हैं कि संतरा से ही इकोनॉमिक बनते हैं कि बेटा को पढ़ाना है, बेटी को पढ़ाना है, ये आपका बेटी बचाओ बेटी पढ़ाओ ये स्कीम जो है लोग संतरा से होते हैं। तो इसलिए कैसे इनकम होता है, कितना इनकम होता है यहाँ में, जितना लोग ये खेती करते हैं वो लोग का लॉस नहीं होते हैं यहाँ। हम फॉर एग्जाम्पल माई केस, आई यूज टू सेल एट द रेट ऑफ ₹3 फ्रॉम गार्डन, सेल्फ प्लाकिंग, खुद आके प्लाक करना है। तो नीचे बाजार में बस्ती में जाके या शहर में जाके ये लोग एक पीस को ₹6 में बिक्री करते हैं। सीड केस, आई यूज टू सेल एट द रेट ऑफ ₹3 एंड दे आर सेलिंग इट एट द रेट ऑफ। अच्छा होता है, सब स्तर पे ये होता है। और ये खासियत क्या है इस ऑरेंज में? खासियत तो मुझे समझ में नहीं आता, मतलब क्या, क्यों नागपुर नहीं, क्यों यहाँ से खरीदेंगे? हाँ जी, मैं नागपुर का टेस्ट करके देखा हूँ, गुवाहाटी में मैंने एक बार जाके देखा है। यहाँ पे क्या खासियत है? यहाँ का तो थोड़ा ये ऑयली ज्यादा है, उसका सूखा सूखा है, चमड़ा पतला है। यहाँ का भी चमड़ा पतला है लेकिन यहाँ का, यहाँ से ऑरेंजेस दुबई भी जाते हैं यहाँ से। तो ये मेरा गार्डन से गया साल तो गया है जो करीमगंज के, ये पढ़ाई लिखाई करके उधर नहीं आगे बढ़ के ये इसके तरफ अब क्यों आए? नहीं, मेरे कॉन्ट्रैक्ट काम किया था, बिजनेस कुछ काम किया था, तो टक्कर लगा है बहुत, क्योंकि उस समय कांग्रेस सरकार थे, मैंने कुछ स्टूडेंट अनुशासन के लीडर थे, तो उसी को कांग्रेस सरकार फैसिलिटी देना मना किया था। अब काफी डेवलपमेंट हो रहा है क्या? हाँ, अभी डेवलपमेंट हो गया, अभी ये रास्ता आपने देखा है गाड़ी आ चुका है, अभी तो यहाँ में कैम्प नंबर 3 में गाड़ी आया है, तो ये बीजेपी सरकार का अंदर में हुआ ये है। कहना है कि जो संतरा है ये संतरा बहुत जूसी है, बहुत अलग है नागपुर से या दूसरे किसी भी संतरा से, और इसीलिए यहाँ के ऑरेंज की चाह इतना है। और ये बगीचे में बहुत सारे ऑरेंजेस के पेड़ है, बहुत सारे संतरा का पेड़ है, और यहाँ का ऑरेंजेस दुबई भी जाते हैं और यहाँ के लोग इसी के ऊपर निर्भरशील है। कुमालिका सिंह गुप्ता, अंशुमान रॉय के साथ CNN न्यूज 18 के लिए अरुणाचल प्रदेश से। সংসদৰ শীতকালীন অধিৱেশনৰ পৰা বিৰোধী সাংসদক নিলম্বন, এই পৰ্যন্ত 46 গৰাকী বিৰোধী সাংসদক লোকসভাৰ অধিৱেশনৰ পৰা নিলম্বন কৰা হৈছে। শুক্ৰবাৰে নিলম্বন কৰিছিল 13 গৰাকী বিৰোধী সাংসদক, আজি 33 গৰাকী বিৰোধী সাংসদক নিলম্বন কৰিলে লোকসভাৰ অধ্যক্ষই। সংসদ কাণ্ডৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰাক লৈ লোকসভাৰ অধ্যক্ষই ল'লে এনে কঠোৰ সিদ্ধান্ত। নিলম্বন কৰা হৈছে অধীৰ ৰঞ্জন চৌধুৰী, গৌৰৱ গগৈ, আব্দুল খালেক, কল্যাণ বেনাৰ্জীকে ধৰি মুঠ 46 গৰাকী বিৰোধী সাংসদক। পুনৰ বিৰোধী সাংসদক নিলম্বন কৰা হৈছে সদনৰ মজিয়াৰ পৰা। সংসদৰ শীতকালীন অধিৱেশন চলি আছে আৰু তাৰ মাজৰ পৰাই বিৰোধী সাংসদক নিলম্বন, এই পৰ্যন্ত 46 গৰাকী বিৰোধী সাংসদক লোকসভাৰ অধিৱেশনৰ পৰা নিলম্বন কৰা হৈছে। শুকুৰবাৰে নিলম্বন কৰিছিল 13 গৰাকীক আৰু আজি নিলম্বন কৰা হৈছে আন 33 গৰাকীক, তাৰ মাজত আছে অসমৰ গৌৰৱ গগৈ, আব্দুল খালেক, ইফালে অধীৰ ৰঞ্জন চৌধুৰীও আছে, কল্যাণ বেনাৰ্জীও আছে, তেওঁলোককে ধৰি মুঠ 46 গৰাকী আছে। অসমৰ গৌৰৱ গগৈ, আব্দুল খালেককো নিলম্বন কৰা হৈছে। ডক্টৰ এল হনুমন্থয়া, শ্ৰী নীৰজ ডাংগী, শ্ৰী ৰাজমণি পটেল, শ্ৰী কুমাৰ কেতকৰ, শ্ৰী জি চি চন্দ্ৰশেখৰ, শ্ৰী বিনয় বিশ্বম, শ্ৰী সন্তোষ কুমাৰ পি, শ্ৰী এম মহম্মদ আব্দুল্লা, ডক্টৰ জন ব্ৰিটাছ এণ্ড শ্ৰী এ ৰহিম। ডিষ্টাৰ্বেঞ্চ এণ্ড ইফালে ৰাজ্যসভাৰ পৰাও নিলম্বন কৰা হৈছে কেইবাজনো সাংসদক। মুঠতে লোকসভা আৰু ৰাজ্যসভা উভয় সদনৰ পৰাই বিৰোধীৰ সাংসদক নিলম্বন কৰা হৈছে। এওঁলোকে সংসদ কাণ্ডত যি ঘটনা সংঘটিত হৈছিল সংসদৰ ভিতৰত, যি বাহিৰৰ পৰা আহি সংসদত গেছ নিৰ্গত কৰিছিল আৰু কেনিষ্টাৰ খুলি দিছিল, সেই ঘটনাৰ পাছতে প্ৰতিক্ৰিয়া যিহেতু চলি আছিল আৰু সংসদৰ নিৰাপত্তাক লৈ তেওঁলোকে প্ৰশ্ন উত্থাপন কৰি হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি কৰিছিল, তাৰ বাবেই তেওঁলোকক নিলম্বন কৰা হ'ল। সময় হৈছে এতিয়া বাতৰি বাবে, বিদায় লোৱাৰ, নমস্কাৰ।
ভারতর গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল।